এগৰাকী ষষ্ঠ শ্ৰেণীৰ ছাত্ৰীৰ আচলতে শ্লীলতা হানিৰ চেষ্টা চলাই এতিয়া ৰাজ্যৰ উত্তম মাধ্য়ম খাবলগীয়া হ'ল এজন ফেৰী ওলাই আৰু এই ঘটনা সংঘটিত হৈছে বিশ্বনাথৰ আহ যি জয়পুৰ জয়পুৰ অঞ্চলত সংঘটিত হৈছে আৰু ইয়াৰ পিছতে স্থানীয় ৰাইজে এই যি গৰাকী ব্যক্তি সেই ব্যক্তি গৰাকীক ইতিমধ্যে কৰায়ত্ত কৰিছে আৰু কৰায়ত্ত কৰি আৰক্ষীক গতাই দিছে আৰু যি গৰাকী আচলতে কিশোৰী সেই কিশোৰী গৰাকী ঘৰত অকলে আছিলে আৰু সেই সময়তে আচলতে মণিহাৰী বেচিবলৈ অহা এই গৰাকী ফেৰীলাই কৰিবলৈ চেষ্টা চলাইছিল কিন্তু স্থানীয় ৰাইজৰ তৎপৰতাত ইতিমধ্যে আচলতে কিশোৰী গৰাকীৰ এৰ জীৱন ৰক্ষা পৰিছে বুলি কব লাগিব আৰু এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে যে এই ঘটনাক লৈ এতিয়া বিশ্বনাথ চাৰিআলিত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে দল সংগঠন ওলাই আহিছে আৰু বিশ্বনাথ চাৰিআলিৰ কাষলৈ ঘটনা যুৱতীগৰাকীৰ জীৱন কিন্তু কথম অপিহে ৰক্ষা পৰিছে আৰু এই ফেৰী অলাবিলাকে দেখিবলৈ পোৱা গৈছে এনেধৰণৰ দুখ কাৰ্য কৰিবলৈ আচলতে সাহস পাইছে বাহিৰৰ পৰা অহা ফেৰীঅলা কি জনাব আপুনি প্ৰথমে আমি ছাত্ৰ সন্থাৰ পৰিয়ালৰ পৰা এই কাৰ্যক ধিক্কাৰ দিছো আৰু গৰিহণা দিছো আৰু এই কাৰ্য কৰা যি দোষী সেই দোষীক কঠোৰৰ পৰা কঠোৰ শাস্তি দিবৰ বাবে আৰক্ষীক অনুৰোধ জনাইছো আৰু কথা ইমানেই যে এ আমাৰ ভগ্নীসকল সুৰক্ষিত নহয় বুলি আমি অনুভৱ কৰিছো কাৰণ বাহিৰৰ পৰা আহি মণিহাৰী বেচাৰ চলেৰে হওক বা যিয়ে হওক ইয়াত আমাৰ ঘৰত মানুহ নথকা সুযোগ লৈ যি দুকাৰ তেওঁ কৰিবলৈ প্ৰয়াস কৰিছিলে তাৰ লগে লগে যেতিয়া মানুহ আহিলে তেওঁ আচলতে ইয়াৰ পৰা পলায়ন কৰিবলৈ ধৰোতে ৰাইজে তেওঁক ইয়াত কৰায়ত্ব কৰি আচলতে উত্তৰ মাধ্যম দিয়ে কিন্তু এই কাৰ্যক আমি কোনো কাৰণতে মানি ল'ব পৰা নাই কাৰণ এতিয়া বিভিন্ন সময়ত আমি আমাৰ অঞ্চলসমূহত দেখোঁ যে ফেৰিঅলাসমূহৰ বিভিন্ন বস্তু লৈ পেলাই বিক্ৰী কৰি থাকে আৰু সাধাৰণ চুলি কেইডালমানৰ বাবদ কিবা মণিহাৰী বস্তু দি পেলাই আমাৰ বিভিন্ন ঘৰে ঘৰে সমূহ আমি দেখোঁ ঠিক তেনেধৰণৰ তেনেধৰণেই ইয়ালৈ অহা হৈছিলে আৰু বাৰ বছৰে আজি কিশোৰীগৰাকীক এই অপচেষ্টা বা যি দুষ্কৃতি কাৰ্য তেওঁ সংঘটিত কৰিলে তেওঁক কঠোৰ পৰা কঠোৰ ব্যৱস্থাৰে আৰক্ষী প্ৰশাসনে শাস্তি বিহিব লাগে আমাৰ দাবী আৰু অনাগত দিনত যাতে এনে কোনো কাৰ্যকলাপ এনেধৰণৰ কৰিবলৈ নোৱাৰে তাৰ বাবে আৰক্ষী প্ৰশাসন আৰু ৰাইজক কঠোৰ দৃষ্টি ৰাখিবৰ বাবে আমি অনুৰোধ জনাইছো ঘটনাটো কেনেধৰণে হ'ল আপোনালোকে কি গম পাইছে কথা ঘটনাটো গম পোৱা মতে এ ঘৰলৈ আহি পেলাই কিবা চুলি চুলিৰ বাবদ কিবা বস্তু দিয়াৰ ব্যৱস্থা আছে কিবা মণিহাৰী বস্তু দিয়ে সেই মণিহাৰী বস্তু দিয়াৰ চলেৰে হাতত ধৰা বা মানে এনেধৰণৰ বেয়া বেয়া মানে কাম কৰি কাৰ্যত তেওঁ লিপ্ত হৈছিলে আৰু তেখেতসকলৰ ঘৰৰ মানুহ যেতিয়া আহে পলায়ন কৰিবলৈ ধৰাত তেখেতক আচলতে কৰায়ত্ব কৰে

অচিনাকি ফেৰিয়ালা আমাৰ গাঁৱে ভূঞে ঘূৰি আছে তেওঁলোকৰ ওপৰত যাতে চোকা দৃষ্টি ৰাখে আমাৰ ৰাইজে কিয়নো আমাৰ ভগ্নী আমাৰ মাতৃৰ আমাৰ সুৰক্ষা আমাৰ দায়িত্ব আৰু এটা কথা অনুৰোধ জনাওঁ যে য'ত ফেৰিয়ালা আহি যাতে যিকোনো অঞ্চলত ব্যৱসায় কৰিব নোৱাৰে ফেৰীয়ালা ফেৰিয়ালাবোৰ আহি যাতে পুলিচ থানাত নিজৰ ডকুমেণ্ট জমা কৰি ৰেজিষ্টাৰ কৰা এটা ব্যৱস্থা থাকে এনেধৰণৰ ভাড়াঘৰ লওঁতে ভাড়াঘৰৰ মালিকেও যাতে তেওঁলোকৰ সম্পূৰ্ণ ডকুমেণ্টছ লয় থানাত ডকুমেণ্টছ দিব লাগে আৰু পাৰ্মিশ্যন লৈহে যাতে গাঁৱে তেওঁলোকে ঘূৰি পেলাই ব্যৱসায় কৰি ব্যৱসায় কৰিব পাৰে এনেধৰণৰ ব্যৱস্থা লোৱাৰ অতি প্ৰয়োজনীয়তা আহি পৰিছে আৰু এইটো আমি দাবী জনাওঁ আৰু যাতে এনেকুৱা ঘটনা নহওক তাৰ বাবে আমাৰ গাঁৱৰ আমাৰ চহৰৰ আমাৰ অসমীয়া আমাৰ যিখিনি থলুৱা মানুহ আছে সকলোকে এনেধৰণৰ ফেৰীৱলা বা যিয়ে নহওক গাঁৱত প্ৰৱেশ কৰিলে তেওঁলোকৰ ওপৰত চোকা দৃষ্টি ৰাখিবলৈ আমি অনুৰোধ জনালোঁ আৰু যাতে এনেধৰণৰ ধৰণৰ ঘটনা সংঘটিত নহয় কামনা কৰিলো ধন্যবাদ হয় ধন্যবাদ জনাইছো আৰু দেখিবলৈ পোৱা গৈছে এনেধৰণে এতিয়া আহ দল সংগঠনৰ বিষয়ববীয়া আহিছে জয়পুৰ অঞ্চল লৈ আৰু এই জয়পুৰতে আচলতে দেখিবলৈ পোৱা গৈছিলে যে এগৰাকী কিশোৰীক ঘৰত কোনো নথকাৰ সুযোগ গ্ৰহণ কৰি এই ফেৰী ওলাই আচলতে